যোৱা নিৰ্বাচনত অংশগ্ৰহণ কৰা প্ৰাৰ্থীয়ে দলৰ বিভিন্ন পৰ্যায়ৰ নেতাক ধন দি টিকট লোৱাৰ তথ্য মোৰ হাতত আছে। ভূপেন বৰা প্ৰেচিডেণ্ট হোৱাৰ পিছতেই আমাৰ ৰাজীৱ বৰ্মনৰ যিটো একাউণ্ট আছিল, সেই একাউণ্টৰ টকা 50 লাখ আগৰ প্ৰেচিডেণ্টে হৰলুকি কৰা বুলি ইতিমধ্যে অভিযোগ আহিছে। যে গাঁও পঞ্চায়তৰ প্ৰেচিডেণ্টৰ টিকটৰ নামতো আজিকালি টকা লোৱা আৰম্ভ হৈছে। এতিয়া আপোনাক এম পিয়ে পইচা লয়, আমাৰ ইলেকশ্যন কমিটিৰ সদস্যসকলে পইচা লয়, প্ৰেচিডেণ্টে পইচা লয়। যিদিনাই আমাৰ দিল্লীৰ নেতাসকলক লগ ধৰিছিল, তেওঁলোকক সাক্ষাৎ কৰি ঘূৰি আহি মোৰ সন্মুখতে কৈছিল যে মোক পাছ কৰিব পাৰিছে। জিতেন্দ্ৰ সিংহতৰ নিচিনা দালালবিলাকে কংগ্ৰেছক বেক কৰে। তৰুণ গগৈ ডাঙৰীয়া ঢুকোৱাৰ পিছত অসম কংগ্ৰেছত অৰাজকতা, বিশৃংখলতা, অৰ্থনৈতিক বিশৃংখলতা, খামখেয়ালি আৰু দলীয় টিকট বিক্ৰী কৰাৰ পিছত যোৱা নিৰ্বাচনত যিধৰণে প্ৰাৰ্থীসকলৰ পৰা টকা লৈ পেলাই টিকট দিয়া হ'ল, এইটোৱেই কংগ্ৰেছ কৰ্মীসকলৰ মাজত ইতিমধ্যে হতাশাগ্ৰস্ততাৰ সৃষ্টি কৰিছে। মোৰ হাতত মই যিমানখিনি জানো, কমেও 30জন যোৱা নিৰ্বাচনত অংশগ্ৰহণ কৰা প্ৰাৰ্থীয়ে দলৰ বিভিন্ন পৰ্যায়ৰ নেতাক ধন দি টিকট লোৱাৰ তথ্য মোৰ হাতত আছে। সেই নহয়, আপোনালোকে আচৰিত হ'ব, ৰাজীৱ ভৱনত সকলোৰে মুখে মুখে এইটো সকলোৱে জানে যে যোৱা ভূপেন বৰা প্ৰেচিডেণ্ট হোৱাৰ পিছতেই আমাৰ ৰাজীৱ বৰ্মনৰ যিটো একাউণ্ট আছিল, সেই একাউণ্টৰ টকা 50 লাখ আগৰ প্ৰেচিডেণ্টে হৰলুকি কৰা বুলি ইতিমধ্যে অভিযোগ আহিছে। এই সন্দৰ্ভত তদন্ত আৰম্ভ হৈছে। দলৰ ফালৰ পৰা জ্যেষ্ঠ নেতা এজনে এই সম্পৰ্কে তথ্য সকলো ইতিমধ্যে সংগ্ৰহ কৰিছে, আপোনালোকে গমেই পাব। কথাটো হ'ল, এটা ৰাজনৈতিক দল হিচাপে স্থিতি লৈ থাকিব লাগিলে প্ৰথম কথা দলৰ ভিতৰৰ পৰাই দুৰ্নীতি ৰোধ কৰিব লাগিব। এটা কংগ্ৰেছ দলত, অসম কংগ্ৰেছ দলত দুৰ্নীতি ৰোধ কৰাৰ সলনি লাহে লাহে দুৰ্নীতি এনেকৈ শিপাইছে যে গাঁও পঞ্চায়তৰ প্ৰেচিডেণ্টৰ টিকটৰ নামতো আজিকালি টকা লোৱা আৰম্ভ হৈছে। যোৱা ইয়াৰ আগৰ যিটো পঞ্চায়ত নিৰ্বাচন হৈছিল, বৰপেটাল, মংগললৈ আদিত অজস্ৰ টকা, লাখ লাখ টকা প্ৰাৰ্থীবিলাকৰ পৰা সংগ্ৰহ কৰা হৈছিল আৰু সেইবিলাক সংগ্ৰহ কৰিছিল দলৰ কৰ্মকৰ্তাই। এইসকলক লৈ অসমত কংগ্ৰেছৰ ভৱিষ্যত কি হ'ব এই সম্পৰ্কে সকলোৰে সন্দেহ কিন্তু জাগ্ৰত হৈছে। সেইটোত হয়েই, কাৰণ পঞ্চায়তৰ টিকট, পঞ্চায়তৰ জিলা পৰিষদৰ প্ৰাৰ্থী দিয়াৰ ক্ষেত্ৰত টকা লোৱা আগতেতো পৰম্পৰা নাছিল কংগ্ৰেছৰ। মই চাৰি পাঁচবাৰ ইলেকশ্যন খেলিছোঁ, মই নিজেতো জানো। আমাকতো কোনো পইচাৰ কথা কোৱা নাই, বৰং আমাক নিৰ্বাচনৰ সময়ত দলৰ ফালৰ পৰা সহায় কৰিছিল। এতিয়া আপোনাক এম পিয়ে পইচা লয়, আমাৰ ইলেকশ্যন কমিটিৰ সদস্যসকলে পইচা লয়, প্ৰেচিডেণ্টে পইচা লয়। মইতো জানো যে বহুতৰ পইচা টিকট দিব নোৱাৰি, ঘূৰাই দিব পৰা নাই, পলাই ফুৰিছে। এইসকল নেতাৰ দ্বাৰাই কংগ্ৰেছৰ কোনো পৰিৱৰ্তন নহয়। হ'ব পাৰে, প্ৰতিশোধ নহয়। এজন নেতা হ'বলৈ হ'লে সততাটো দৰকাৰ, আদৰ্শটো দৰকাৰ। কংগ্ৰেছত নেতাসকলৰ মাজত সেইটোৰ অভাৱ ঘটিছে, তাৰ ফলত আজি লক্ষ লক্ষ কংগ্ৰেছ কৰ্মী হতাশাত ভুগিছে। আৰু কংগ্ৰেছৰ ভৱিষ্যতটো কালিলৈ কি হ'ব সেইটো অনিশ্চিত হৈছে। আৰু দিল্লীৰ পৰা কিছুমান এজেণ্ট আহে, এই এজেণ্টবিলাক আহি ইয়াত আমাৰ স্থানীয় এজেণ্টৰ জৰিয়তে টকা সংগ্ৰহ কৰি আপোনালোকতো দেখিছে যোৱাবাৰ তাজ হোটেলত বহি কেনেকৈ টকা সংগ্ৰহ কৰিছিল মই সিদ্দিকে কোৱা কথাখিনি যিটো কথা কৈছে টকা লোৱা কথাটো মই না নকৰো মই কেতিয়াও না নকৰো কাৰণ সিদ্দিকক যিদিনা সিদ্দিকে যিদিনাই আমাৰ দিল্লীৰ নেতাসকলক লগ ধৰিছিল তেওঁ তেওঁলোকক সাক্ষাৎ কৰি ঘূৰি আহি মোৰ সন্মুখতে কৈছিল যে মোক 5 কোটি টকা বিচাৰিছে গতিকে ঠিক তেনেকৈ এইটো মই নুন নকৰো যে আমাকো টকাৰ কথাটো কোৱা নাছিল মইতো ইলেকশনৰ নিৰ্বাচনৰ পিছতে মই বিশ্বাস কৰিছিলো যে টকা আদান প্ৰদানৰ মাজত টিকট বিক্ৰী হৈছিল আপুনি টকা নিদিলে মই নেট টকা নিদিলো আপুনি কি বুলি ক'লে মই বলে এক পইচা দিব নোৱাৰো কিয় দিম মই কিমান বিচাৰিছিল মোক টকাৰ সংখ্যাটো তেনেকৈ কোৱা নাছিল কৈছে আপুনি দলত পইচা দিব লাগিব টিকট দিব লাগিল জিতেন্দ্ৰ সিং আছিল সাথে আছিল সাম শৰ্মা আছিল তমনে আপুনি এটু গো বিশেষ জিতেন্দ্ৰ সিং জি তত্ত্বাবধায়ক আৰু সাভে এবাৰ জি আইছে মানে সব দুৰ্নীতিগ্ৰস্ত এইবিলাকেতো দলটো শেষ কৰিলে হসা কথা কবলৈ হলে এইবিলাক দুৰ্নীতিগ্ৰস্ত দালালে কংগ্ৰেছ দলটোৰ ভৱিষ্যত নষ্ট কৰিলে জিতেন্দ্ৰ সিং হতৰ নিচিনা দালালবিলাকে কংগ্ৰেছ দলটো শেষ কৰি দিলে টকা উঠাবলৈ অসমলৈ আৰু কি কৰিব আহে এবিলাকতো আগতে নাছিল আপনি যে আজি মুকলি ভাবে যে এবিলাক যে কইছে বিস্ফোৰণ যে ঘটাইছে আপনি কি সাহসত মানে কইছে না মানে নে নেতৃত্বৰ প্ৰতি আপোনাৰ শুনক সাহসৰ প্ৰয়োজন নাই সাহস বা দুঃসাহসৰ কথাটো নাহে ইয়াত এই কাৰণে নাহে আমি দলক ভাল পাই কংগ্ৰেছ কৰিছিলোঁ কংগ্ৰেছৰ আদৰ্শক ভাই ভাল পাই কংগ্ৰেছ কৰিছিলোঁ কি কংগ্ৰেছত যেতিয়া দুৰ্নীতিগ্ৰস্ত ভ্ৰষ্টাচাৰ মানে ভ্ৰষ্টাচাৰ গঢ় লৈ উঠিব তাৰ বিৰুদ্ধেতো আমি মাত মাতিব লাগিব কংগ্ৰেছত নেতৃত্বৰ মাজত দুৰ্নীতিৰ শিপাটো বেছিকৈ শিপাইছে ফলত কংগ্ৰেছ দলটো দুৰ্বল হৈছে কংগ্ৰেছ দল ভাল হ'ব যদি ভাল মানুহ আহে আদৰ্শৱান মানুহ আহে কংগ্ৰেছৰ নেতৃত্ব যদি ভাল মানুহৰ হাতত পৰে তেতিয়া কংগ্ৰেছ ভাল হ'ব মই এইটো কোৱা নাই এতিয়াতো বৰ্তমান ভূপেন বৰা আছে তেওঁকতো আমি টেষ্ট কৰি পোৱা নাই তেওঁতো চলাই আছে নিৰ্বাচনতো সেইটোৱে প্ৰমাণ হৈছে যোৱাবাৰতো চৰকাৰ কংগ্ৰেছৰে হ'লহেঁতেন আজি বহুত জ্যেষ্ঠ নেতাক টিকটৰ পৰা বঞ্চিত কৰা হৈছে নিজৰ স্বাৰ্থৰ কাৰণে গতিকে এইটো দেখা যায় কংগ্ৰেছত এটা সময়ত নিপুণ বৰাৰ সময়ত ডিক্টেটৰশ্বিপ চলিছিল কৰ্মীসকলক মিছবিহেভ কৰা হৈছিল বসন্ত দাসৰ নিচিনা শংখ বাহাদুৰ ৰায়ৰ নিচিনা বা পৃথিৱী মাজীৰ নিচিনা ব্যক্তিসকলক অপমান কৰা হৈছিল এইবিলাক কথাৰ কাৰণেই ফল ভুগিছে